আপুনি ক্ৰয় কৰা সিলিণ্ডাৰত সম্পূৰ্ণ গেছ আছে নে নাই পৰীক্ষা কৰি চাইছেনে কেতিয়াবা যদি নাই চোৱা আজিয়েই পৰীক্ষা কৰক কিয়নো এজেঞ্চিৰ পৰা আপুনি ক্ৰয় কৰা সিলিণ্ডাৰত নিৰ্ধাৰিত পৰিমাণতকৈ কমকৈ থাকিব পাৰে ৰন্ধন গেছ 700 গ্ৰামৰ পৰা 7 কেজি পৰ্যন্ত কমকৈ থাকিব পাৰে গেছৰ পৰিমাণ এনে ঘটনা সংঘটিত হৈছে গোলাঘাটত গোলাঘাটৰ এৰেঙা পাৰস্থিত টিকিৰ গেছ এজেঞ্চিত যোগান বিভাগৰ অভিযানত পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ তথ্য নৰ্থ গুৱাহাটীৰ আই অ' চিৰ বল্টিং ফেক্টৰীৰ পৰা গেছ এজেঞ্চিলৈ অহা চিলিণ্ডাৰত পোৱা গ'ল এই বিসংগতি 30টা চিলিণ্ডাৰৰ ভিতৰত 25টা চিলিণ্ডাৰতে আছিল কম পৰিমাণৰ গেছ হয় এইটো আমাৰ এটা কমপ্লেইন এটা আছিল এজন ইয়াৰে লোকেল মানুহে দিছিল এছ পি ছাৰলৈ দিছিল এছ পি ছাৰ ডি চি ছাৰলৈ কমপ্লেইন দিছিল আমি সেই হিচাপত ভেৰিফিকেশ্যন কৰিব আহিলোঁ আজি ইয়াতে কমপ্লেইন আছিল যে ইয়াতে চিলিণ্ডাৰ আণ্ডাৰ ৱেট বা লেছ ৱেটৰ চিলিণ্ডাৰ গ্ৰাহক তালৈ যায় চ' আজি আমি আহোঁতে ৰাতিপুৱা এটা স্পেচিফিক ইনফৰ্মেশ্যন পাইছোঁ যে গাড়ী এখন আজি আহি আছে এইখন নৰ্থ গুৱাহাটী বটলিং প্লাণ্টৰ পৰা সেই গাড়ীখন আমি ইয়াতে থাকোঁতে আমাৰ চকুৰ সন্মুখত এইখন আনলোড কৰালোঁ আনলোড কৰাই ইয়াৰ যিখিনি ৱেট আছে যিখিনি চিলিণ্ডাৰ আছে আমি প্ৰত্যেকটা চিলিণ্ডাৰ কোনো ৰেণ্ডম চেম্বলিং কৰা নাই প্ৰত্যেকটা চিলিণ্ডাৰ আজি চাইছোঁ চিলিণ্ডাৰ চাওঁতে যথেষ্ট চিলিণ্ডাৰ আমি বিসংগতি পাইছোঁ সেইটো এতিয়া আমি ইনভেষ্টিগেশ্যন ওলাব শিৱহাটো এতিয়া ড্ৰাইভাৰৰ পৰা আমি ষ্টেটমেণ্ট ল'ম কাৰণ কালি সেই চিলিণ্ডাৰকেইটা 29 তাৰিখে 2টা বজাত ওলাব বুলি কৈছে 30 তাৰিখে আজি ৰাতিপুৱা 10:30 আহি পাইছে 10:30 আহি পাইছে এতিয়া অ'পেন হোৱা নাই এতিয়ালৈ অ'পেন হোৱা নাই আমি চেল কৰিব যিকেইটা গেছ এজেঞ্চি আমি যিকেইটা চিলিণ্ডাৰ ধৰক ইয়াতে মানুহো যথেষ্ট আহিছে আজি কাৰণ 3 দিন বন্ধৰ পিছত এই চিলিণ্ডাৰ আহিছে যিখিনি চিলিণ্ডাৰ আমি কোনো ডিফেক্ট পোৱা নাই আমি সেইকেইটা পঠিয়াই দিছোঁ কাষ্টমাৰটালৈ দিছোঁ যিকেইটা চিলিণ্ডাৰ ডিফেক্টিভ পাইছোঁ সেইকেইটা আমি ইনভেষ্টিগেশ্যন কৰাইছোঁ দীৰ্ঘদিন ধৰি গোলাঘাটৰ এই এজেঞ্চিটোৰ বিৰুদ্ধে উত্থাপন হৈ আছিল বিভিন্ন অভিযোগ সেয়ে গোলাঘাটৰ যোগান বিভাগে হঠাৎ চলাল এই অভিযান মোৰ এখন গাড়ী আহিছিলে গাড়ী আহোঁতে তেওঁ মোক ফোন কৰিলে যে আপুনি গাড়ীখন অ'পেন নকৰিব আমি গাড়ীখন চেক কৰিব লাগে সেই হিচাপত তেখেতসকলে আহিলে আহি চেক কৰিলে কৰাৰ পিছত তেতিয়া মানে চিলিণ্ডাৰ মানে ৱেট কম পাইছে আণ্ডাৰ ৱেট আহিছে চিলিণ্ডাৰ বহুত কিমান আহিছে এতিয়া 25-30-35টামান ওলাইছে নেকি এতিয়ালৈকে আৰু আছে ৱেট কৰিবলৈ আছে এই এনেকুৱা কাৰণটো এইটোৱে আপোনালোকে ইয়াতে 2 কেজি 700 গ্ৰাম 3 কেজি 3.5 কেজিলৈকে কম আহিছে সেইটো বটলিং ফেক্টৰীৰ পৰা আহিছে গাড়ী তেখেতসকলৰ ফ্ৰণ্টতে অফিচাৰখিনিৰ ফ্ৰণ্টতে খোলা হৈছে যোগান বিভাগৰ অতৰ্কিত অভিযানত পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ তথ্য কিন্তু প্ৰশ্ন হয় কোন জড়িত হৈ আছে এই সমগ্ৰ কাণ্ডৰ সৈতে কোনে কৰিছে এই ভয়ংকৰ কাণ্ড সমগ্ৰ বিষয়ত ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে যোগান বিভাগে যি সময়ত ৰন্ধন গেছৰ অত্যাধিক মূল্যই গ্ৰাহকক জুৰুলা কৰিছে সেই সময়ত চিলিণ্ডাৰৰ এই বেমেজালিয়ে সকলোৰে মনত সন্দেহৰ সৃষ্টি কৰিছে যোগান বিভাগৰ সঠিক তদন্ততহে পোহৰলৈ আহিব প্ৰকৃত সত্য গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰ টাইমিক